হেল্ল বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখুৱাম আমাৰ বাইকখনৰ ব্ৰেক ব্লিডিং, মানে আগৰ যিটো পুৰণি ব্ৰেক অইল আছে সেইটো কেনেকৈ চেঞ্জ কৰা হয়, বাকী তাৰে প্ৰেছাৰ কেনেকৈ আনিব লাগে, সেইখিনি গোটেই আপোনালোকক এই ভিডিঅ'টো দেখুৱাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক, ষ্টে টিউনড উইথ মি। ব্ৰেক ব্লিডিং কৰাৰ কাৰণে আমাক বস্তু লাগিব 11 নম্বৰৰ ৰেঞ্চ একপাত আৰু 8 নম্বৰৰ ৰেঞ্চ একপাত। 8 নম্বৰটো লাগিব আগৰ ডিচ ব্ৰেকৰ কাৰণে আৰু 11 নম্বৰটো লাগিব পিছৰ ডিচ ব্ৰেকৰ কাৰণে। তাৰপিছত এনেকুৱা আমাক পাইপ এডাল লাগিব, পাইপ আৰু বটল, তাৰপিছত স্ক্ৰুড্ৰাইভাৰ এটা আৰু ব্ৰেক অইলখিনি, ব্ৰেক ফ্লুইড। মই দুটা বটল আনিছিলোঁ কালি। এতিয়া আমি ব্ৰেক ব্লিডিং ষ্টাৰ্ট কৰোঁ। তাতে আমি পিছৰ ডালৰে কাম কৰিম, পিছৰ ডিচ ব্ৰেকডালৰ। এই দুটা স্ক্ৰু আমি খুলি লওঁ, তাৰপিছত আমি এইটো প্ৰেছ কৰি পেলাই, ইয়াতে এটা ব্লিডাৰ বল্ট বুলি আছে, এই ব্লিডাৰ বল্টটো আমি ঢিলা কৰি দিম। ৰ'বক, এইটো আমি এইটো ঢিলা কৰি লুজ কৰি লৈ আমি এইডাল প্ৰেছ কৰিম, তাৰপিছত পুৰণি হেৰিখিনি ইয়াৰ পৰা উলিয়াই দিম গোটেইখিনি। এই ৰিজাৰ্ভাৰটোত আমি নতুনকৈ ব্ৰেক অইল ভৰাম। আগৰ যিখিনি পুৰণি ব্ৰেক অইল আছিলে সেইখিনি গোটেইখিনি শেষ কৰি দি লৈ আছাওক। ইয়াতে পাইপ লগাই দিছোঁ, তাৰমানে এইটো ঢিলা কৰাৰ পিছত আমি এইটো প্ৰেছ কৰি ধৰিলে সেইটো আগৰ পুৰণিখিনি ওলাই যায়, এইবাৰ ইয়াতে নতুনখিনি ভৰাই দিম। ইয়াতে নতুন ব্ৰেক অইল ভৰাই দিলোঁ, মই বৰ্তমান প্ৰেছ কৰি আছোঁ কিন্তু একো ফিল হোৱা নাই, কাৰণ এই ব্ৰেক লাইনত যি অইল আছিল সেইখিনি নোহোৱা হ'ল। ইয়াতে নটটো ঢিলা কৰি দিছোঁ, তাৰপিছত ইয়াতে প্ৰেছাৰখিনি বনাই লওঁ, তাৰপিছত দেখুৱাই আছোঁ। এইটো মোটামুটি মিনিমাম পাল, এইবাৰ ইয়াতে আৰু ভৰ্তি কৰিব লাগিব। তাৰপিছত এয়া ব্ৰেক লাইনত আহি আছে অইল, চাব এয়া হাৱা আহি আছে, এইবাৰ হাৱাখিনি মাৰিব লাগিব। ইয়াতে ব্ৰেক অইল যিখিনি শেষ হৈছে সেইখিনি আৰু ভৰাই দিওঁ, ফুল কৰি দিলোঁ গোটেইখিনি, মেক্সিমামতকৈ বেছি কৰি দিলোঁ। ইয়াতে এইবাৰ অলপ প্ৰেছাৰ আহিছে, এইয়া চাব এইয়া হাৱা ওলাই আছে চব। এইয়া হাৱা ওলাই আছে, দেখিছে নহয়, এবাৰ হাৱাখিনি মাৰিব লাগিব গোটেই। ভালে প্ৰেছাৰ ইয়াতে জেনেৰেট হৈছে, এইখিনি এবাৰ লাহে লাহে শেষ হৈ থাকিব। গোটেইবাৰ ইয়াৰে হাৱাখিনি মাৰিব লাগিব। অইলখিনি শেষ কৰাৰ পিছত ইয়াতে নতুন অইল ঢালি এই নটটো ঢিলা কৰি পেলাই আমি এইটো প্ৰেছ কৰি থাকিব লাগিব, তেতিয়াহে ইয়াৰ পৰা অইলখিনি ভিতৰত যাই পেলাই প্ৰেছাৰ বিল্ড হ'ব। তাৰপিছত যেতিয়া প্ৰেছাৰ বিল্ড হ'ব, এইবাৰ এই নটটো আমি ঢিলা কৰি এইডাল গোটেই প্ৰেছ কৰি দিম, তাৰপিছত এই নটটো আৰু আমি টাইট কৰি এইডাল এৰি দিম। মানে মই অকলে আছোঁ সেইকাৰণে গোটেই হেৰিখিনি ভালকৈ দেখুৱাব পৰা নাই, বৰ্তমান প্ৰেছাৰ বিল্ড হৈছে। কিন্তু ইয়াতে এয়া চাওক হাৱা আছে বহুত, এতিয়া মই হাৱাখিনি মাৰিব লাগিব। হাৱাখিনি মাৰাৰ কাৰণে এই নটটো ঢিলা কৰি আমি এডাল কমপ্লিট প্ৰেছ কৰি দিম, দিয়াৰ পিছত এই নটটো টাইট কৰি দিম, সেনেকৈ আমি হাৱাখিনি মাৰিব লাগিব ইয়াৰে। তো গাইছ, ইয়াতে ভালেখিনি প্ৰেছাৰ জেনেৰেট হৈছে চাওক, অলপমান দিলে তাৰমানে একদম পূৰা টাইট হৈ আছে। এইখিনি এইবাৰ টপ আপ কৰি দিওঁ, তাৰপিছত এই নটটো টাইট কৰি দিওঁ, ইয়াতেও হাৱা অহা বন্ধ হৈ গ'ল। আমাৰ পিছৰ বেগটোৰ কাম শেষ হ'ল, এইবাৰ এই আগৰডালৰ কাম কৰিম। ইয়াতে চাওক প্ৰেছাৰ, বাপৰে বাপ, বিৰাট টাইট হৈ আছে। ইয়াতে যিখিনি ব্ৰেক অইল পৰিছে সেইখিনি আমি লগে লগে মুচি পানী দি ধুই দিব লাগিব, নহ'লে ইয়াৰে কালাৰবিলাক গোটেই বেয়া কৰি পেলাব। তাৰমানে এই ব্ৰেক অইলটো মামৰ ধৰাত সহায় কৰে তাৰমানে, সেইকাৰণে এইখিনি লগে লগে আমি মুচি পানী দি ধুই দিব লাগিব। আমাৰ এডাল ব্ৰেকত মোটামুটি 100 ml গুচি গ'ল, এইখিনি আজি ৰৈছে অলপ অলপমান ৰৈছে। এইবাৰ আগৰডালত কিমানখিনি যায় চাওক, আগৰ ব্ৰেক অইলটোৰ অৱস্থা চাওক, ফটাফট ইয়াক ক্লিন কৰি লওঁ, অৱস্থা একদম বেয়া হৈছে। ইয়াতে আমাক লাগিব 8 নম্বৰ পানা, এইটো খুলি দিয়াৰ লগে লগে অট'মেটিক অইলখিনি বাহিৰত আহি আছে, ওপৰত দেখাওঁ ৰ'ব, ইয়াৰ পৰা শেষ পাইছে অট'মেটিক চাওক। আগৰ পুৰণি ব্ৰেক অইলখিনি শেষ হ'ল, এইবাৰ ইয়াতে নতুনখিনি গোটেই ভৰাই ইয়াৰ প্ৰেছাৰ বিল্ড কৰিব লাগিব। প্ৰেছাৰ অলপ অলপ আহিছে, ভালকৈ বিল্ড কৰিব লাগিব ইয়াতে প্ৰেছাৰ। আমাক ৰাবাৰ বেণ্ড দুডাল লাগিব, তাৰমানে লিভাৰডাল প্ৰেছ কৰি আমি তাৰে তলৰ নটটো লুজ কৰি দিম, সেইকাৰণে এইডাল ধৰি ৰখাৰ কাৰণে ৰাবাৰ বেণ্ড দুডাল লাগিব। তো গাইছ, ইয়াতে প্ৰেছাৰ আহি আছে, মোটামুটি আহিছে, আৰু অলপমান লাগিব, এইখিনিকে একদম মানে পূৰা হেৰি কৰি আছোঁ। মানে ইয়াতে এনেকৈ প্ৰেছ দি তাতে নটটো লাহেকৈ অলপমান লুজ কৰি দিব লাগে, তাৰপিছত তৎক্ষণাত আৰু টাইট কৰি দিব লাগে, তেতিয়া প্ৰেছাৰটো ধুনীয়া বিল্ড হয়। হাতে বিষাই গ'ল মোৰ একদম, বাপৰে বাপ,
সো হাত বিষাই গেল, এতিয়া বাওঁ হাতেদি ধৰিছোঁ, প্ৰেচাৰ আহিছে, বহুতখিনি আহিছে। এই কেপটো মাৰি লৈছোঁ, তাৰমানে ইয়াতে অইলটো, এই ব্ৰেক অইলটো ওপৰলৈকে ছিটিকি আহে, সেইকাৰণে এইটো দি থৈ দিছোঁ কেপটো। বাপৰে বাপ, ভাগৰে ধৰি যায়। ইয়াতে এনেকৈ ধৰি প্ৰেছ কৰি ধৰি এইটো অলপমান লুজ কৰি দিব লাগিব। হাৱা চাৱা আছে, গোটেইখিনি ওলাই যায়। তো গাইজ, আমাৰ ব্ৰেক ব্লিডিঙৰ কাম শেষ, এইটো টপ আপ কৰি দিলোঁ। তাৰপিছত এতিয়া এই নটটো টাইট কৰি দিওঁ, বাকী ইয়াৰে এয়াৰ ওলোৱা মানে যি ভিতৰত হাৱা আছিলে সেইবিলাক গোটাই উলিয়াই পেলালোঁ। প্ৰেচাৰ একদম ধুনীয়া হৈছে এতিয়া, গতিকে এইখিনি ফটাফট হেৰি নটটো টাইট কৰি দিওঁ, ইয়াৰ কেপটো লগাই দিওঁ, এইটো কেপটো। গোটেই বন্ধু বান্ধৱীসকল, আজি আপোনালোকে দেখিলে যে ABS ডিস্ক ব্ৰেক থাকিলে কেনেকুৱা ধৰণে ইয়াক অইল চেঞ্জ কৰা যায়। গতিকে যদি কিবা সহায়ক যেন লাগিছে, কি কৰিব লাগে আপোনালোকে জানে, বাকীখিনি নেক্সট ভিডিঅ'ত। বাই বাই।